আইপিএলত আজি বিজয় সাব্যস্ত করিলে সপ্তদশ সংস্করণের আইপিএলত বিজয় সাব্যস্ত করিলে কলকাতা নাইট রাইডার্সে বৃহৎ বিজয় সাব্যস্ত করিলে বিধ্বংসী রূপত দেখিলে পোৱা গল কলকাতাক এই মুহূর্তত জানাইছো সেই ভাল খবরটো কলকাতা নাইট রাইডার্সৰ সমর্থক উৎফুল্লিত হৈ পৰিছে সকলো উৎফুল্লিত হৈ পৰিছে কিং খান উৎফুল্লিত হৈ পৰিছে বলিউডৰ কিং খান উৎফুল্লিত হৈ পৰিছে কলকাতা নাইট রাইডার্সৰ অনুৰাগী উৎফুল্লিত হৈ পৰিছে পেট কামিন্স বাহিনীক পরাস্ত করিলে সানরাইজার্স হায়দরাবাদক পরাস্ত করিলে বৃহৎ বিজয় সাব্যস্ত করেছে আইপিএলত এই সিজনের বিজয় সাব্যস্ত করিলে কলকাতা নাইট রাইডার্সৰ এই বৃহৎ বিজয় উল্লেখ যে আট উইকেটত বিজয় সাব্যস্ত করিলে 57টা বল বাকি থকা অবস্থাত 114 রান সংগ্রহ করে বিজয় সাব্যস্ত করিলে কলকাতায় উল্লেখ যে 57টা বল বাকি থকা অবস্থাত এই বিজয় সাব্যস্ত করিলে 10 ওভার 3টা বলতেই বিজয় লক্ষ্যত উপনীত হল 114 রানত 2টা উইকেট হেরুয়াই এই বিজয় লক্ষ্যত উপনীত হল কলকাতা নাইট রাইডার্স সানরাইজার্স হায়দরাবাদক পরাস্ত করিলে বৃহৎ বিজয় সাব্যস্ত করেছে এক প্রকার দিশহারা হয়ে পড়িল কলকাতার সম্মুখত পেট কামিন্স বাহিনী পেট কামিন্স বাহিনী আজি দিশহারা হয়ে পড়িল 19টা বলত 24 রান করলে পেট কামিন্সে মার্ক্রামে আজি 23টা বলত 20 করলে ক্লাসেনে 17টা বলত 16 করলে এ আছিল সানরাইজার্সৰ বেটাৰৰ আজি প্রদর্শন কিন্তু বিধ্বংসী হয়ে পড়িল কলকাতা নাইট রাইডার্স 26টা বলত 52 রান করলে ভেঙ্কটেশ আয়ারে গুরুবাজে 32টা বলত 39 রান সুনীল নারিনে 2টা বলত 6 রান সংগ্রহ করলে আর 10 ওভার 3টা বলতে খেল শেষ উল্লেখ যে আইপিএলৰ এই বৃহৎ বিজয়ৰ লগে লগে এইবাৰৰ চেম্পিয়ন হল কলকাতা নাইট রাইডার্স ইয়াৰ লগে লগে তৃতীয়বাৰৰ বাবে আইপিএলৰ খিতাপ অর্জন করলে কলকাতায় গৌতম গম্ভীরৰ প্রশিক্ষণত গৌতম গম্ভীরৰ নির্দেশনাত গৌতম গম্ভীরৰ প্রশিক্ষণত আগবাঢ়ি গৈছিল কলকাতা নাইট রাইডার্স আর কলকাতা নাইট রাইডার্সে বৃহৎ বিজয় সাব্যস্ত করেছে শ্রেয়াস আয়ারৰ নেতৃত্বত থকা শ্রেয়াস আয়ারৰ অধিনায়কত্ব থকা কলকাতা নাইট রাইডার্সৰ বৃহৎ বিজয় ইয়াৰ লগে লগে আইপিএল 2024ত আইপিএলৰ সপ্তদশ সংস্কৰণত খিতাপ অর্জন করলে কলকাতায় এটা ভাল খবর আমি আপনাদের এই মুহূর্তে জানাইছো আইপিএলৰ সপ্তদশ সংস্করণত আইপিএলৰ এই সংস্করণত বৃহৎ বিজয় সাব্যস্ত করেছে কোনে কোনে কলকাতা নাইট রাইডার্সক শুভেচ্ছা জানাইছে আমি পঢ়ি দিব বিচাৰিছো এই মুহূর্তত কোনে মন্তব্য করব বিচাৰিছে আপুনি যদি কলকাতাক ভাল পায় আপুনি যদি কলকাতা নাইট রাইডার্সক ভাল পায় আপুনি যদি গৌতম গম্ভীরক ভাল পায় আপুনি যদি শ্রেয়াস আয়ারক ভাল পায় আপুনি যদি মিচেল স্টার্কক ভাল পায় আপুনি যদি ভাল পায় কলকাতা নাইট রাইডার্সৰ খেলুৱৈক আপুনি যদি সুনীল নারিনের সমর্থক আপুনি যদি ভেঙ্কটেশ আয়াৰৰ খেল চাই ভাল পাইছিল আপুনি কমেন্ট কৰিব পাৰিব আৰু কলকাতা নাইট রাইডার্সৰ বাবে আপুনি শেয়াৰ কৰিব পাৰিব এই বাতৰি এই মুহূৰ্তত জনাইছো এটা ভাল খবৰ যে কলকাতা নাইট রাইডার্সে বৃহৎ বিজয় সাব্যস্ত কৰিছে কোনে কি মন্তব্য কৰিছে সেয়া আমি পঢ়ি দিবলৈ চেষ্টা কৰিছো এই মুহূৰ্তত নুরজামাল হকে কৈছে কলকাতা নাইট রাইডার্সৰ এই বৃহৎ বিজয় শুভেচ্ছা জ্ঞাপন কৰিছে মন্তব্য কৰিছে বিভিন্নজনে মন্তব্য কৰি কৈছে যে কলকাতা নাইট রাইডার্সৰ এই বৃহৎ বিজয় আৰু এই বিজয়ৰ লগে লগে আইপিএল 2024ৰ খিতাপ অর্জন কৰিলে কলকাতায় কলকাতা নাইট রাইডার্সৰ সমর্থক উৎফুল্লিত হৈ পৰিছে কলকাতাৰ সমর্থক উৎফুল্লিত হৈ পৰিছে কলকাতা নাইট রাইডার্সৰ প্ৰতিগৰাকী খেলুৱৈ আৰু ষ্টেডিয়ামত থকা কলকাতাৰ সমর্থক আজি উৎফুল্লিত হৈ পৰিছে উল্লেখ যে বৰ্ষাপাৰা ষ্টেডিয়ামত যেতিয়া দ্বিতীয়খন খেল অনুষ্ঠিত হোৱা নাছিল সেই দিনটোতো কেনেদৰে কলকাতা নাইট রাইডার্সৰ সমর্থক আহিছিল আৰু কেনেদৰে কলকাতা সমর্থন কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছিল সেয়াও দেখিছিল কোনে কি মন্তব্য কৰিছে দেখুৱাইছো হবি কৈছে কলকাতা নাইট রাইডার্সক শুভেচ্ছা দিছে মালিক মিয়ে কলকাতা নাইট রাইডার্সক শুভেচ্ছা জনাইছে সূর্যমাল হকে সমালোচনা কৰিছে সানরাইজার্সক আৰু কলকাতা নাইট রাইডার্সক সমর্থন কৰিছে হামিদ হার্দিক রোশনে কলকাতা নাইট রাইডার্সক সমর্থন কৰিছে উল্লেখ যে স্কিং খানৰ ফ্ৰেঞ্চাইজি কলকাতাৰ বিজয় হৈছে বৃহৎ বিজয় ষ্টেডিয়ামত উপস্থিত থাকি কিং খানে শাৰীৰিক অসুস্থতাৰ মাজতো আজি সকলোকে শুভেচ্ছা দিছে সকলোকে কৃতজ্ঞতা প্ৰকাশ কৰিছে ৰশিদুল ইছলামে কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জনাইছে খাইৰুজ্জামানে শুভেচ্ছা জনাইছে কলকাতা নাইট ৰাইডাৰ্ছৰ বিজয়ত দিবাকৰ চক্ৰৱৰ্তীয়ে শুভেচ্ছা জনাইছে কলকাতা নাইট ৰাইডাৰ্ছৰ বিজয়ত বিভিন্নজনে মন্তব্য কৰিছে হাছিনুৰ আলীয়ে মন্তব্য কৰিছে কলকাতা নাইট ৰাইডাৰ্ছৰ বিজয়ত কোনে কি মন্তব্য কৰিছে সেয়া আমি জনাইছো নরজুল ভাইয়ে মন্তব্য করেছে কলকাতা নাইট রাইডার্সৰ বিজয়ত কলকাতা নাইট রাইডার্সৰ বিজয়ত ওয়াসিম আলিয়ে মন্তব্য করেছে শুভেচ্ছা দিছে রশিদুল ইসলামে কলকাতা শুভেচ্ছা দিছে আজাহারউদ্দিনে কলকাতা নাইট রাইডার্সক শুভেচ্ছা জনাইছে
বেনিচুচেৰে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছ কোনে কি মন্তব্য কৰিছে সেয়া আমি আপোনালোকক দেখুৱাইছো লগতে আমি আপোনালোকক জনাইছো যে আজহাৰউদ্দিনে কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জনাইছে খাইৰুজ্জামানে কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জনাইছে হবিবুল হক চৌধুৰীয়ে কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জনাইছে কোনে কি মন্তব্য কৰিছে সেই মন্তব্য আমি পঢ়িছো এই মুহূৰ্তত কলকাতাৰ বিজয়ৰ লগে লগে কলকাতাই বৃহৎ বিজয় সাব্যস্ত কৰিছে খাইৰুজ্জামানে মন্তব্য কৰিছে হাৰ্ষিনুৰ আলীয়ে মন্তব্য কৰিছে কলকাতা জয়ী হোৱাত সকলোৱে শুভেচ্ছা জনাইছে কলকাতাৰ শুভেচ্ছা জনাইছে সকলোৱে কলকাতাৰ এই বৃহৎ বিজয়ত ৱাসিম আলীয়ে কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জনাইছে আজহাৰউদ্দিনে শুভেচ্ছা জনাইছে শ্বাহজাহান আলীয়ে কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জনাইছে অজিত কলিতাই কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জনাইছে আজি সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে আই পি এল 2024ত চেম্পিয়নৰ খিতাপ অৰ্জন কৰিছে কলকাতাই কলকাতা নাইট ৰাইডাৰ্ছৰ বৃহৎ বিজয় উল্লেখ হৈছে ছানৰাইজাৰ্ছ হায়দৰাবাদক পৰাস্ত কৰিছে 8 উইকেটত পৰাস্ত কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদক 2 অভাৰ 3টা বলতে বিজয় লক্ষ্যত উপনীত হ'ল 57টা বল বাকী থকা অৱস্থাত এই বৃহৎ বিজয় সাব্যস্ত কৰিছে কলকাতাই আৰু ইয়াৰ লগে লগে আই পি এল 2024ত চেম্পিয়নৰ খিতাপ অৰ্জন কৰিলে কলকাতাই কলকাতা শুভেচ্ছা দিছে সকলোৱে কে কে আৰু শুভেচ্ছা জনাইছে সকলোৱে আৰু কে কে আৰু প্ৰতিগৰাকী খেলুৱৈ শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছে বিজয় সাব্যস্ত কৰিছে আৰু এই বৃহৎ বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হ'ল আই পি এলত খাইৰুজ্জামানে শুভেচ্ছা জনাইছে কলকাতা নাইট ৰাইডাৰ্ছক জয়নালুদ্দিনে শুভেচ্ছা জনাইছে কলকাতা নাইট ৰাইডাৰ্ছক আনিছুল হকে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছক কলকাতা শুভেচ্ছা জ্ঞাপন কৰিছে সকলোৱে দিকু মণ্ডলে শুভেচ্ছা জনাইছে আনিছুল হকে শুভেচ্ছা জনাইছে ছাদ্দাম আলীয়ে শুভেচ্ছা জনাইছে বিভিন্নজনে মন্তব্য কৰিছে বুৰহান আলীয়ে কলকাতা নাইট ৰাইডাৰ্ছক শুভেচ্ছা জ্ঞাপন কৰিছে সকলোৱে কলকাতা শুভেচ্ছা জ্ঞাপন কৰিছে নূৰ হুছেইনে শুভেচ্ছা জ্ঞাপন কৰিছে আশিকুল ইছলামে শুভেচ্ছা জ্ঞাপন কৰিছে মালেক মিয়াই শুভেচ্ছা জ্ঞাপন কৰিছে খাইৰুজ্জামানে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছক কলকাতাৰ সমৰ্থকে ভৰি পৰিছে সকলো আৰু কলকাতাৰ সমৰ্থকে শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে কলকাতাৰ সমৰ্থক কলকাতা নাইট ৰাইডাৰ্ছৰ সমৰ্থক আই পি এলৰ আজি উৎফুল্লিত হৈ পৰিছে আজিৰ ফাইনেলৰ পিছতেই সুৰেশ দাসে শুভেচ্ছা জ্ঞাপন কৰিছে সপ্তানিকাই শুভেচ্ছা জ্ঞাপন কৰিছে নৰেন চন্দ্ৰ দাসে শুভেচ্ছা জ্ঞাপন কৰিছে এম কে আলীয়ে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতাক এলেক্স ৰাহুলে শুভেচ্ছা জ্ঞাপন কৰিছে মহম্মদ বাহাদুল ইছলামে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতাক আছাৰুল আলমে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছক আশ্ৰাফুল আলমে শুভেচ্ছা জ্ঞাপন কৰিছে ছাবিৰ আহমেদে শুভেচ্ছা জ্ঞাপন কৰিছে আমিনুৰ ইছলামে শুভেচ্ছা জ্ঞাপন কৰিছে ৰহিম নাথে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছক নৰেন চন্দ্ৰ দাসে শুভেচ্ছা জ্ঞাপন কৰিছে আব্দুল কালামে শুভেচ্ছা জ্ঞাপন কৰিছে জ্যোতিষ প্ৰভুৱে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছক আহমেদ আলীয়ে শুভেচ্ছা জনাইছে নয়নমণি শুভেচ্ছা জনাইছে আমিনুল ইছলাম দেৱীয়ে শুভেচ্ছা জনাইছে আনিছুলোকে শুভেচ্ছা জনাইছে কোনে কি মন্তব্য কৰিছে মহম্মদ বাহাৰুল ইছলামে শুভেচ্ছা জনাইছে মৃদুলে শুভেচ্ছা জনাইছে চফিউৰ ৰহমানে শুভেচ্ছা জ্ঞাপন কৰিছে ৱাহিদুছালামে শুভেচ্ছা জ্ঞাপন কৰিছে বিভিন্নজনে শুভেচ্ছা জ্ঞাপন কৰিছে মছিম মহম্মদ জামিয়ে শুভেচ্ছা জ্ঞাপন কৰিছে কলকাতা নাইট ৰাইডাৰ্ছক আৰু কলকাতাৰ এই সফলতা কলকাতাৰ এই বিজয়ৰ লগে লগে আই পি এল 2024ৰ চেম্পিয়নৰ লগে লগে তৃতীয়বাৰৰ বাবে খিতাপ অৰ্জন কৰিলে কলকাতা নাইট ৰাইডাৰ্ছে আৰু আজি সকলোৱে কলকাতা শুভেচ্ছাৰে উপচাই পেলাইছে কলকাতা নাইট ৰাইডাৰ্ছৰ সমৰ্থকেৰে কলকাতা নাইট ৰাইডাৰ্ছে আজি বহু বছৰৰ পিছত আজি এই বিজয় লক্ষ্যত উপনীত হ'ল ৰাছেল ষ্ট্ৰাৰ্কৰ যি বিধ্বংসী বলিং একেটা সময়তে মিছেল ষ্টাৰ্কৰ যি বিধ্বংসী বলিং সেই বলিঙৰ সহায়ত কেনেদৰে কলকাতা নাইট ৰাইডাৰ্ছে আজি বিজয় লক্ষ্যত উপনীত হ'ল আই পি এলত 8 উইকেটত পৰাস্ত কৰিছে আই পি এল 2024ৰ চেম্পিয়ন কলকাতা নাইট ৰাইডাৰ্ছ ভেংকটেশ্বৰে দৰ্শনীয় অৰ্ধশতৰান কৰিছে বিস্ফোৰক অৰ্ধশতৰান আৰু ইয়াৰ লগে লগে তৃতীয়বাৰৰ বাবে চেম্পিয়নৰ খিতাপ দখল কৰিছে কলকাতা নাইট ৰাইডাৰ্ছে আই পি এলৰ সপ্তদশ সংস্কৰণত এই বৃহৎ সফলতা কলকাতাৰ দমনীয় প্ৰদৰ্শন 10 বছৰৰ পিছত কলকাতা নাইট ৰাইডাৰ্ছ এনেদৰে উচলি উঠিল আই পি এলৰ 2024ত ইয়াৰ লগে লগে গৌতম গম্ভীৰকো শুভেচ্ছা জনাইছে বিভিন্নজনে শুভেচ্ছা জনাইছে কিং খানক সকলোৱে শুভেচ্ছাৰে উপচাই পেলাইছে উল্লেখ হৈছে শ্বাহৰুখ খানৰ ফ্ৰেঞ্চাইজি কলকাতা নাইট ৰাইডাৰ্ছে আই পি এল 2024ত আই পি এলৰ সপ্তদশ সংস্কৰণত বিজয় লক্ষ্যত উপনীত হ'ল আৰু চেম্পিয়নৰ খিতাপ অৰ্জন কৰিলে পেট কামিন্স বাহিনীক পৰাস্ত কৰি ছানৰাইজাৰ্ছ হায়দৰাবাদক পৰাস্ত কৰি ইয়াৰ লগে লগে আজি আই পি এলৰ অন্ত পৰিল আৰু 2024ৰ আই পি এলৰ খিতাপ অৰ্জন কৰিলে কলকাতাৰ সকলোৱে শুভেচ্ছা জনাইছে কে কে আৰু শুভেচ্ছা জ্ঞাপন কৰিছে সকলোৱে আৰু কিং খানক শুভেচ্ছাৰে উপচাই পেলাইছে অনুৰাগীয়ে